এপিএসসির ভাষা বিষয়ক লৈ হরব হিরেন গোহাই, অসমীয়া বিষয় বাতিলত উদ্বিগ্ন গোহাই। শেহতীয়াকৈ এপিএসসির পরীক্ষার পৰা ভাষার বিষয় বাতিলর কেবিনেট সিদ্ধান্তর পাছতেই রাজ্যজুড়ি সৃষ্টি হয়েছে প্রতিক্রিয়ার। বিষয়টি সন্দর্ভত প্রতিক্রিয়া ব্যক্ত করিলে বিশিষ্ট চিন্তাবিদ হিরেন গোহাই। মুখ্যমন্ত্রীক উভতি ধরে গোহাইর মন্তব্য, বিষয়ায় অসমীয়া কলেই নহব, পারিব লাগিব পড়িব। বিষয়ালয় দীঘলীয়া অসমীয়া প্রতিবেদন আহিল, তেওঁ সেইখন যদি পড়িব নোৱাৰে, কেৱল মুখেৰে কথাহে ক'ব পাৰে, তেতিয়াতো চৰকাৰী কাম কাজ কি চলাব। অসমীয়া ভাষা এলাকি হোৱাৰ বাবে জগৰীয়া চৰকাৰ এই প্ৰতিবেদন কেনেকে পঢ়িব। গতিকে মই ভাবোঁ যে এটা সঁচাকৈ এটা গুৰুত্বপূৰ্ণ কথা, কিন্তু এইটোৰ কাৰণে দায়ী জনসাধাৰণ নহয় চৰকাৰ। ইংৰাজী মাধ্যমৰ ছাত্ৰ ছাত্ৰীৰ বাবেই ভাষাৰ বিষয় উঠাই দিয়াৰ প্ৰসংগটো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে চিন্তাবিদগৰাকীয়ে। অসমীয়া ভাষাৰ সংকটৰ বাবে জগৰীয়া জাতীয় সংগঠনো অসমত থাকি ইংৰাজী স্কুলত পঢ়াৰ কাৰণে অসমীয়া নাজানিব, এইটোৰ কি ধৰণৰ? এইটো এটা মই ভাবোঁ যে এইটো আমাৰ জাতিৰ প্ৰতি অন্যায়। আছুৱেও প্ৰতিবাদ নকৰে, সাহিত্য সভায়ো নকৰে যে ইংৰাজী মাধ্যম কাৰণে তাত আমি অসমীয়া নাজানো, এইটো কথা কিয় হ'ব? সমান্তৰালকৈ কা আন্দোলনৰ প্ৰাসংগিকতা সন্দৰ্ভতো ক্ষোভ উচ্চাৰিলে হিৰেণ গোহাঁয়ে। কা আন্দোলন এতিয়াও প্ৰাসংগিক, শেষ কৰিলে আমাৰ মানুহে। বিজেপিৰ গঁৰালত সোমাল একাংশ আন্দোলনকাৰী। প্ৰাসংগিকতা কেতিয়াও শেষ হোৱা নাই, আমাৰখিনিয়ে শেষ কৰিলে। তেওঁলোকে মানে গৰম গৰম বক্তৃতা দিলে, নাচি বাগি হুলস্থুল একেবাৰে, তাৰপিছত সুৰ সুৰকৈ গ'লে চব বিজেপিৰ গঁৰালত সোমালে। সাময়িক প্ৰেক্ষাপটৰ কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ক লৈ এইদৰে বিক্ষোভগাৰ প্ৰকাশ কৰিলে বিশিষ্ট চিন্তাবিদ হিৰেণ গোহাঁয়ে। ভিডিঅ' জাৰ্নেলিষ্ট সৌৰভৰ সহযোগত প্ৰস্তুতি গগৈ, ৰিপৰ্ট প্ৰাগ নিউজ।